আপোনাৰ নিশ্চয় জানিব মন যায় যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে কিমান টকা দৰমহা পায় বা ৱাৰ্ড মেম্বাৰসকলে কিমান দৰমা পায় বা আপোনাৰ আমাৰ বিধায়কসকলে কিমান দৰমা পায় বা ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীসকলে কিমান দৰমা পায় আপোনাৰতো নিশ্চয় জানিব মন যায় যে তেওঁলোকে যিহেতু আমাৰ দেশৰ লিডাৰ হয় তেওঁলোকে কিমান টকাকৈ দৰমা পায় বা তেওঁলোকৰ যিখিনি তেওঁলোকে পাৰিশ্ৰমিক পায় কিমান টকাকৈ পায় ব'লগা যে আমি চাই লওঁ ইয়াৰ ডিটেইলছখিনি আহক প্ৰথমে জানি লওঁ ভাৰতৰ ৰাষ্ট্ৰপতিজী ভাৰতৰ প্ৰথমগৰাকী নাগৰিক তেখেতে কিমান টকা দৰমহা পায় বা তেখেতৰ পাৰিশ্ৰমিক কিমান পায় ইয়াৰ একেবাৰে সঠিকটো হ'ব পাঁচ লাখ টকা আপোনাৰো নিশ্চয় ৰাষ্ট্ৰপতি হ'বলৈ মন আছে নিশ্চয় থাকিব আশা আপুনি কৰিবই পাৰে আৰু দুই নম্বৰত আমি চাওঁ ভাৰতৰ উপ ৰাষ্ট্ৰপতিগৰাকীয়ে কিমান টকা দৰমহা পায় ভাৰতৰ উপ ৰাষ্ট্ৰপতিগৰাকীয়ে পায় চাৰি লাখ টকা দৰমহা মানে তেখেতৰ পাৰিশ্ৰমিক ইয়াৰ পিছত আমি চাওঁ বলক ভাৰতৰ প্ৰধানমন্ত্ৰী মানে নৰেন্দ্ৰ দাস মোদীৰ কিমান টকা দৰমাহ নিশ্চয় জানিব মন গৈছে তেওঁ পায় মাত্ৰ দুই লাখ টকা এই দৰমহাটো মোৰ হিচাপে কিন্তু কম হৈছে যিয়ে নহয় তেখেতৰ সাংসদ হিচাপে এক্সট্ৰা কিবা এটা পায় যাৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে তেখেতে দুই লাখ টকা পায় আৰু তেওঁ যিহেতু এগৰাকী সাংসদ সাংসদ হিচাপে তেওঁ মাহে কিছু দিন কিবাকৈ টকা এটা কিমান হাজাৰকৈ টকা দুই তিনি হাজাৰ টকাকৈ পায় মাহী তেখেতৰ সিফালে এক লাখ টকা প্ৰায় হয়গৈ তাৰপিছত আমি চাওঁ ইয়াৰ পিছত ৰাজ্যপালসকলৰ দৰমাহ কিমান বৰ্তমান আমাৰ অসমৰ ৰাজ্যপাল হ'ল জগদীশ মুখী এনেকুৱাকে গোটেই ৰাজ্যৰ যিহেতু ৰাজ্যপাল আছে তেওঁলোকে কি কিমান টকা দৰমা পায় তেওঁলোকে তিনি লাখ পঞ্চাছ হাজাৰ টকাকে দৰমা পায় আৰু এই টকাটো তেওঁলোকে চেণ্ট্ৰেলৰ পৰাই পায় ইয়াৰ পিছত চাওক ভাৰতৰ লোকসভা যা যে লোকসভাৰ অধ্যক্ষ গৰাকীৰ দৰমাহ কিমান তেওঁ পায় চাৰি লাখ টকাকে আনহাতে আমাৰ ভাৰতৰ সৰ্বোচ্চ ন্যায় মন্দিৰ যাক আমি সুপ্ৰিম কোৰ্ট বুলি কওঁ সেই সুপ্ৰিম কোৰ্টৰ প্ৰধান বিচাৰপতিগৰাকীৰ দৰমাহ বা পাৰিশ্ৰমিক কিমান আপোনাৰ নিশ্চয় জানিব মন যায় তেখেতৰ পাৰিশ্ৰমিক হ'ল দুই লাখ আশী হাজাৰ টকা আনহাতে সেই চুপ্ৰিম কোৰ্টৰে অন্যান্য বিচাৰপতিসকলৰ দৰমাহ বা পাৰিশ্ৰমিক কিমান তেওঁলোকৰ পাৰিশ্ৰমিক হ'ল টু পইণ্ট ফিফটিন লাখ মানে আঢ়ৈ লাখ টকা তেওঁলোকৰ পাৰিশ্ৰমিক আনহাতে ভাৰতৰ যি হাই কোৰ্ট আছে হাই ক'ৰ্টবিলাকৰ মুখ্য বিচাৰপতিগৰাকীৰ দৰমহা কিমান তেওঁলোকৰ দৰমাহ হ'ল টু পইণ্ট ফিফটিন লাখ মানে আঢ়ৈ লাখ টকা সুপ্ৰিম ক'ৰ্টৰ বিচাৰপতিসকলৰ দৰমহা আৰু হাই ক'ৰ্টৰ মুখ্য বিচাৰপতিসকলৰ দৰমহা একে হয় আনহাতে হাই ক'ৰ্টৰ যি অন্যান্য বিচাৰপতিসকল আছে তেওঁলোকৰ দৰমহা কিমান তেওঁলোকৰ দৰমাহ হ'ল টু পইণ্ট টুৱেণ্টি ফাইভ লাখ মানে দুই লাখ পঁচিছ হাজাৰ টকাকৈ তেওঁলোকৰ দৰমহা হয় আনহাতে ভাৰতৰ মুখ্য নিৰ্বাচন কমিশ্যনাৰৰ দৰমহা কিমান হয় যিসকল নিৰ্বাচনৰ লগত জড়িত হৈ থাকে তেওঁলোকৰো দৰমহা কিন্তু আঢ়ৈ লাখ টকা মানে দুই লাখ পঞ্চাছ হাজাৰ টকা আনহাতে আপোনালোকৰ নিশ্চয় জানিব মন যায় যে আমাৰ যি অসমৰ সাংসদ আছে চৈধ্যগৰাকী সাংসদ বা বেলেগ ৰাজ্যবিলাকৰো সাংসদ আছে এই সাংসদবিলাকৰ দৰমহা কিমান যাক আমি এম পি বুলি কয় সেই এম পিবিলাকৰ দৰমহা কিন্তু হ'ল এক লাখ টকা আপুনি মই আমি হয়তো সকলোৱে সৰু থাকোঁতে ভাবিছোঁ য'ত টকা বনাই তাতে যাব পাৰিলে কিমান টকা আমি আনিব পাৰিলোঁ হয় কথাটো কিমান দূৰ সঁচা মই ক'ব খুজিছোঁ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কথা ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰৰ দৰমহা কিমান তেওঁ পায় দৰমহা টু পইণ্ট ফিফটিন লাখ মানে তেওঁ আঢ়াই লাখ টকা দৰমহা পায় যিহেতু ভাৰতৰ যিসকল মুখ্যমন্ত্ৰী আছে তেওঁলোকৰ দৰমহাবিলাক বেলেগ বেলেগ আমাৰ হিমুমামাই কিমান পায় ইটো বেলেগ আৰু দিল্লীৰ কেজৰিৱালে কিমান পায় সেইটো বেলেগ ত' ইয়াৰ কাৰণে মই এটা এক্সট্ৰা ভিডিঅ' লৈ আহিছোঁ ঠিক আবেলি সময়ত যে এওঁলোকৰ দৰমহা কোন মুখ্যমন্ত্ৰীৰ আটাইতকৈ বেছি দৰমা পায় কোন মুখ্যমন্ত্ৰীয়ে আটাইতকৈ কম দৰমাহ পায় বা কোন কোন মুখ্যমন্ত্ৰী কিমান টকা দৰমাহ পায় প্লাছ বিধায়কসকলে কিমান টকা দৰমা পায় এই লৈ মই আবেলি আহি আছোঁ ঠিক আৰু এটি নতুন ভিডিঅ' লৈ এতিয়ালৈ সামৰিছোঁ টাটাৰ বাবে ভালে থাকিব বহুত বহুত ধন্যবাদ